এপ্ৰিল মাহতে প্ৰকাশ পাব আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ জীৱনৰ বহু অজানা আৰু চাঞ্চল্যকৰ তথ্য সম্বলিত এখন জীৱনী গ্ৰন্থ। আলফাৰ 42 বছৰীয়া পৰিক্ৰমাৰ পৰা ৰাজনৈতিক নেতাৰ সৈতে পৰেশ বৰুৱাৰ সম্পৰ্ক আৰু নিৰ্বাচনত লোৱা ভূমিকা আদি স্পৰ্শকাতৰ বিষয়তো আৰ বেৰ নোহোৱাকৈ মুখ খুলিছে পৰেশ বৰুৱাই। দেশৰ মোষ্ট ৱান্টেড বিদ্ৰোহী নেতাজনৰ সৈতে 3 মাহজোৰা দীঘলীয়া বাৰ্তালাপৰ ভিত্তিত গ্ৰন্থখন লিখি উলিয়াইছে সাংবাদিক বিজু কুমাৰ ডেকাই। আলফাৰ জন্ম, উত্থান, সংঘাতময় সময়ৰ বহু পূৰ্বে প্ৰকাশ নোপোৱা তথ্য সন্নিৱিষ্ট হৈছে গ্ৰন্থখনত। অসমৰ বিধানসভাৰ নিৰ্বাচনত পৰেশ বৰুৱাই কি ভূমিকা গ্ৰহণ কৰে, কোন কোন ৰাজনৈতিক নেতাৰ সৈতে তেওঁৰ ভাল সম্পৰ্ক, ধেমাজিৰ বোমা বিস্ফোৰণটো কোনে কৰিছিল আৰু কিয় কৰিছিল, এইবোৰ প্ৰশ্নৰ উত্তৰ দিছে গ্ৰন্থখনত পৰেশ বৰুৱাই। পৰেশ বৰুৱাৰ শৈশৱ, কৈশোৰ, স্কুলীয়া কলেজীয়া জীৱন, ফুটবলাৰৰ জীৱন, NF ৰেলৱেত কেনেদৰে চাকৰি কৰিছিল, সশস্ত্ৰ আন্দোলনলৈ কেনেকৈ গ'ল, সেয়া সকলো সন্নিৱিষ্ট হৈছে গ্ৰন্থখনত। 136টা অধ্যায় সামৰি লিখা গ্ৰন্থখনৰ নাম এতিয়াই ৰাজহুৱা কৰা নাই লেখকে। সৰ্বমুঠ 616 পৃষ্ঠাৰ গ্ৰন্থখনত চেৰিব্ৰেল মেলেৰিয়াত পৰেশ বৰুৱা কিমানবাৰ আক্ৰান্ত হৈছিল, অৰবিন্দ ৰাজখোৱাই আলফাক দিয়া নেতৃত্ব, KIAৰ সৈতে পৰেশ বৰুৱাই বাৰ্মিজ আৰ্মিৰ সৈতে যুদ্ধ কৰিছিল, বাৰ্মাত খাদ্যৰ অভাৱত পৰি কেনেদৰে আলফাৰ সদস্যই আত্মহত্যা কৰিছিল তাৰো সবিশেষ পৰেশ বৰুৱাই সদৰি কৰিছে। গুৱাহাটীৰ বিভিন্ন স্থানত পৰেশ বৰুৱাই আত্মগোপন কৰি আছিল এসময়ত। সেই সময়ত তেওঁক কোনে কেনেদৰে সহায় কৰিছিল সেই তথ্যৰ পৰা পৰাগ কুমাৰ দাসৰ হত্যাকাণ্ড, হীৰকজ্যোতি মহন্তৰ হত্যাকাণ্ড, ৰাতুল কটকী, অৱনী দত্তক চৰম শাস্তি প্ৰদানৰ আঁৰৰ অকথিত ঘটনাবোৰো সন্নিৱিষ্ট হৈছে। অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ পৰেশ বৰুৱাই ক'ৰ পৰা কেনেদৰে সংগ্ৰহ কৰিছিল, অস্ত্ৰ শস্ত্ৰ সংগ্ৰহ কৰিবলৈ গৈ ক'ত ক'ত আৰু কিমান দিনৰ বাবে বিদেশত বন্দী হৈ থাকিবলগীয়া হৈছিল পৰেশ বৰুৱা, এইবোৰ কথাও গ্ৰন্থখনত সদৰি কৰিছে পৰেশ বৰুৱাই। বাংলাদেশত বন্দী হৈছিল পৰেশ বৰুৱা, কিন্তু কেনেকৈ মুক্ত হৈছিল সেয়াও সন্নিৱিষ্ট হৈছে গ্ৰন্থখনত। নিউজ ডেস্ক, NKTV।